নমস্কাৰ বন্ধুসকল, এমজেছ চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি মই বনাব লৈছোঁ মাছৰ কণীৰ তৰকাৰী। আৰু এইটো ৰেচিপি মই কেনেকৈ বনাওঁ আপোনালোকক দেখুৱাওঁ বুলি ভাবিলোঁ। তেনেহ'লে আহকচোন, আমি কি কি লৈ লৈছোঁ চাই লওঁ এবাৰ। মই ইয়াত প্ৰথমে লৈ লৈছোঁ অলপ মাছৰ কণী আৰু অলপ বেচন। ইয়াত একাপমান বেচন আছে। আৰু পিঁয়াজ অলপ কাটি লৈছোঁ মই। আৰু ইয়াত মই জলকীয়া গুড়ি, চাট মচলা, গৰম মচলা, জিৰা পাউডাৰ, ধনিয়া পাউডাৰ আৰু অকণমান নিমখ দি একেলগে মিক্স কৰি থৈছোঁ। আৰু ইয়াত মই লৈ লৈছোঁ আদাৰ পেষ্ট অকণমান আৰু নহৰু পেষ্ট অকণমান। আৰু এটা কটা বিলাহী মই লৈ লৈছোঁ। আৰু এয়া মই একেবাৰে শেষত অলপ মানধনিয়া লৈ লৈছোঁ। মোৰ ওচৰত মানধনিয়া আছিলে, সেইকাৰণে মানধনিয়া ল'লোঁ। আপোনালোকৰ ওচৰত যদি ধনিয়া আছে ধনিয়াও দিব পাৰে। তেনেহ'লে ব'লক আমি বনাবলৈ আৰম্ভ কৰোঁ। এতিয়া মই মাছৰ কণীখিনিৰ লগত এই বেচনখিনি দি দিছোঁ। আৰু লগত দি দিছোঁ মই মচলাখিনি। আৰু এইখিনি মই এতিয়া ভালকৈ মিহলাই ল'ম। পানী দিব নালাগে, কাৰণ মাছৰ কণীৰ পৰা পানী ওলাবই। ভালদৰে মিহলাই ল'ব। মোৰ এইখিনি ভালদৰে মিহলি হৈ গ'ল। এতিয়া মই এইখিনি ভাজি ল'ম। আৰু কণীখিনি ভাজিবলৈ মই এতিয়া প্ৰথমতে এখন কেৰাহী পাতি লৈছোঁ। আৰু কেৰাহীখনত মই এতিয়া অলপ তেল দি দিছোঁ। আৰু এতিয়া তেলখিনি গৰম হোৱালৈকে অলপ ৰ'ব লাগিব। তেলখিনি গৰম হৈ গ'ল আৰু ইয়াত এতিয়া মই এটা এটাকৈ দি যাম। আপোনালোকে হাতেৰেও দিব পাৰে। গেছটো মিডিয়াম ফ্লেমত ৰাখিব, নহ'লে জ্বলি যাব। এইখিনি এটা ভালদৰে মিক্স হৈ গ'ল। এতিয়া মই ইয়াত দিছোঁ অলপ বিলাহী। আৰু বিলাহীখিনি দি মই আকৌ ভালদৰে মিহলাই দিম মচলা আৰু পিঁয়াজৰ লগত। আৰু মিহলাই মই এতিয়া অলপ টাইম সিজিবলৈ দিম। আৰু তাৰপিছতহে পানী দিম। এইখিনি এতিয়া ভালদৰে সিজি গ'ল বিলাহীখিনি। আৰু মই এতিয়া চামুচখনেৰে এনেকৈ ভাঙি দিছোঁ অলপ। আৰু মই এতিয়া দিম ইয়াত পানী। আৰু পানী দিয়াৰ পিছত মই এতিয়া আকৌ অলপ দেৰি সিজিবলৈ দিম। বিলাহীখিনি ভালদৰে সিজি গ'ল। আৰু এতিয়া মই ইয়াত দি দিছোঁ ফ্ৰাই কৰি থোৱা মাছৰ কণীখিনি। মই এটা এটাকৈ দি দিছোঁ। আৰু এতিয়া মই ইয়াত দিম
কাটি থোৱা মান ধনিয়া, এতিয়া মই গেছটো অফ কৰি দিলোঁ আৰু দেখিলে নহয় কিমান সোনকালে হৈ গ'ল, কিমান ইজি হয়। আপোনালোকেও ট্ৰাই কৰি চাব এবাৰ ঘৰত। আমাৰ আজি মাছৰ পনীৰ তৰকাৰী ৰেডি হৈ গ'ল। যদি আজি ভিডিঅ'টো চাই আপোনালোক সকলোৱে ভাল পালে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে লাইক কৰিব আৰু কমেণ্ট কৰি জনাব কেনেকুৱা পালে, আৰু ঘৰত এবাৰ নিজেও ট্ৰাই কৰি চাব। তেনেহ'লে আজিলৈ আহিছোঁ, বাই বাই।